নমস্কাৰ বন্ধু বান্ধৱীসকল, হেপী নিউ ইয়াৰ। এতিয়া আমি গৈ আছোঁ দেওপানী মন্দিৰ, জ্যোতিৰ্লিংগ আছে। তাৰপৰা আহি আমি যাম গৰম পানী অভয়াৰণ্য। বেলেগ এয়া পালোঁ আহি আমি নামবৰ হাবি, চব কিমান জংঘল। বান্দৰ বান্দৰ এই বান্দৰ দৌৰি আছে। ফাইনেলি পালোঁ আহি আমি দেওপানী দুৰ্গা মন্দিৰ। দেওপানী কি স্থিত ওচৰত আছে এইটো মন্দিৰ। হা বলকচোন, যাওঁ ভিতৰলৈ। মানুহ চাওক, এই মানুহ চাওক, কিমান মানুহ দেখিছে না, এই লাইন পাতি আছে মানুহে মানুহে মানুহ চাওক। নতুন বছৰ বুলি চাকি জ্বলালোঁ ভগৱানৰ স্মৃতি, সকলোৱে ভাল হওক এই বছৰটো তাৰ কামনা কৰিলোঁ। ইয়াতে সেৱাটো লৈ লওঁ, তাৰপিছত আমি মন্দিৰটো চাম। আপোনালোকেও এটা এটা সেৱা লৈ লওক চব সকলোৱে। এই গছডালত এই ৰঙা কাপোৰ বান্ধে, ৰঙা কাপোৰ বান্ধি মনৰ যি আশা, সেই আশাটো মানে ভাবি কাপোৰ বান্ধা হয়। গৰুকেইটাও আহিছে এই পূজা কৰিব। কিমান দীঘল লাইনটো, বাপৰে। বাকী মানুহবোৰ চালেই, এতিয়া ভিডিঅ' কৰি থকা মানুহজনকো চাওক আপোনালোকে। এইজনে সেই ভিডিঅ' কৰি থকা মানুহজন। ঐ ভাই, ভালকৈ দেখা, ভালকৈ দেখা। মন্দিৰৰ পৰা আহিলোঁ এতিয়া আমি। আমি এতিয়া গৈ আছোঁ গৰম পানী। এতিয়া এই তাত টিকেটটো কাটি লওঁ, টিকেটটো কাটি আমি ভিতৰলৈ গৈ আছোঁ। ছেফ ৱাইল্ড লাইফ এণ্ড ছেফ নেচাৰ সকলোকে কৈছোঁ দেই, কিন্তু এইটো বোলে গৰম পানী নহয়, এইয়া ইয়াতহে আছে গৰম পানী। এয়া চাওক কেনেকৈ পানী উতলি আছে। ইমান গৰম নাই বাৰু পানীখিনি, অলপ অলপ গৰম আৰু, মাজৰ ফালে বেছি, মাজৰ ফালে বেছি উতলি থকা নিচিনা লাগে, বহুত গৰম হৈ থকা যেন লাগে।